নমস্কাৰ বন্ধুসকল আন্তৰিক স্বাগতম জনাইছোঁ সকলোকে বন্ধুসকল যিসকল আছাম পেট এক্সাম দিছিল তেওঁলোকৰ ৰিজাল্ট পাব্লিছ হৈ গৈছে তেতিয়া কাউঞ্চিলিং হৈ গৈছে তেওঁলোকৰ এতিয়া ক'ত চিট পালে এতিয়া কোনখন তেওঁলোকে প্ৰিফাৰেঞ্চত দিছিল আৰু কোনখন প্ৰিফাৰেঞ্চত তেওঁলোকে ছিট পালে সকলো বস্তু আপোনালোকৰ ৰেজাল্ট ইতিমধ্যে পাব্লিছ কৰিছে অৰ্থাৎ কাউঞ্চিলিঙৰ যিটো ৰেজাল্ট সেইটো পাব্লিছ কৰি দিছে আপুনি ক'ত ছিট পালে সেইটো আপোনালোকে এতিয়া একচেপ্ট কৰিব লাগিব যদি আপুনি সেইখন কলেজত বা সেইখন ইনষ্টিটিউটত আপুনি যদি এডমিশ্যন ল'ম বুলি ভাবিছে তেনেহ'লে আপোনালোকে একচেপ্ট কৰিব লাগিব যদি আপোনালোকে সেইখন কলেজ বা স্কুলত আপুনি এডমিশ্যন নলয় বুলি আপুনি ভাবিছে তেনেহ'লে আপোনালোকে এতিয়া ৰিচেক্ট কৰিব লাগিব আপোনাৰ বাকী যি প্ৰিফাৰেঞ্চ দিছিল আপোনালোকে তাতেই আপুনি চিট পাই যাব তো বন্ধুসকল এইটো আপোনালোকে কেনেকৈ কৰিব চাওচে আপোনাক ইউটিউবটো জনামটো বিহু সম্পৰ্কলৈ চাই থাকিব প্ৰথমতে আপুনি ডি টি আছাম ডট জি অ' বি ডট ইন এৱেবছাইটত আহিব লাগিব অফিচিয়েল ৱেবছাইট ইয়াত আহিব এইখিনি আপুনি স্কুল ডাউন কৰিব আৰু ইয়াতে আপোনালোকে দেখিবলৈ দুই নম্বৰ এটা অপশ্যন দেখিবলৈ পাব কাউঞ্চিলিং পৰ্টেল ফৰ দ্য পলিটেকনিক আছাম এডমিশ্যন টেষ্ট পেড দুহেজাৰ বিছ আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰিছে অ'কে বৰ্তমান ক্লিক কৰিব নতুন এটা পেজ অপেন হ'ব ইয়াৰ পিছত এনেকুৱা পিছত আপোনালোকে ইয়াতে চাওক দেখিবলৈ পাইছে ইয়াতে লগ ইন বটম আপোনালোকে লগ ইন বৰ্টমত ক্লিক কৰিব লগ ইন বৰ্তমান যেতিয়া ক্লিক কৰিব আপোনাৰ মই এনেকুৱা আহিব এনেকুৱা হোৱাৰ পিছত আপোনালোকে ইয়াতে লগ ইন বটন পাই যাব ইয়াতে আপোনাৰ ৰোল নম্বৰটো দিব লাগিব আপোনাৰ যি নিজৰ ৰোল নাম্বাৰ সেইটো আপুনি ইয়াতে দিব লাগিব চিম্পলি মই ইয়াতে মই ৰোল নাম্বাৰটো দি দিম আৰু ইয়াতে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে ভৰাব লাগিব ইয়াতে মই ভৰাই দিছোঁ ইয়াৰ পিছত আপোনালোকে দিন ইয়াতে মাহ ইয়াতে ইয়াৰটো আপোনালোকে দিব লাগিব এইখিনি দিয়াৰ পিছতে আপোনালোকে নেক্সট লগ ইন বটম আপোনালোকে ক্লিক কৰিব লগ ইন বটমত আপোনালোকে যেতিয়া কিলো ইয়াতে চাওক ছাকচেছফুলি লগ ইন ইয়াতে আপোনালোকে আহিছে আপোনাৰ ফটো এইবিলাক সকলো বস্তু ইয়াতে আহি যাব আপোনালোকে যিটো আপুনি প্ৰিফাৰেঞ্চ দিয়াৰ পিছত আপোনালোকে যিটো কাউঞ্চেলিং কৰিছিল সেইটো আপোনালোকে ইয়াতে দেখিবলৈ পাব ইয়াতে চাওক প্ৰিফাৰেঞ্চ কিমান দিছিল কেইটা দিছিল আপোনালোকে তলত আপোনালোকে এইবিলাক দেখিবলৈ পাব কিন্তু আপোনাৰ এলটমেণ্ট আপুনি ছিট ক'ত পাইছে সেইটো চব পাৰোঁ আপোনালোকে ওপৰত চাওক ইয়াতে লিখি আহিছে মাই এলটমেণ্টছ ইয়াতে আপোনালোকে ভিজিট মাই এডমিশ্যন প'ৰ্টেল আপোনালোকে ইয়াতে ক্লিক কৰিব ইয়াতে যেতিয়া ক্লিক কৰিব ইয়াতে চাওক এলটমেণ্ট এভেইলেবল অৰ্থাৎ ইয়াতে এলটমেণ্ট হৈ গৈছে আপুনি এলটমেণ্ট পাই গৈছে ইয়াৰ চাওক এলটমেণ্টটো ক'ত হৈছে ইয়াতে ফাৰ্ষ্ট কাউঞ্চিলিঙতে হৈ গৈছে কাউঞ্চিলিং ওৱান লিষ্ট ইয়াতে কলেজৰ নামটো আহি গৈছে গোৱালপাৰা পলিটেকনিক ইয়াতে আহি গৈছে গোৱালপাৰা ইয়াৰ পিছত ব্ৰাঞ্চটো আহিছে কি ব্ৰাঞ্চত লৈছে চিভিল ইঞ্জিনিয়াৰিং ইয়াতে চাওক এইটো আহিছে ইলেক ট্ৰিকেল ইঞ্জিনিয়াৰিং আহি গৈছে আৰু কোনটো প্ৰিফাৰেঞ্চতো পাই গৈছে চাওক তিনি নম্বৰ যি প্ৰিফাৰেঞ্চ দিয়া হৈছিল সেই প্ৰিফাৰেঞ্চটো পাই গৈছে এলটমেণ্ট ষ্টেটাছ এক্টিভ হৈ গৈছে আৰু এলটমেণ্ট লেটাৰ এইবিলাক এটলৈ অহা নাই আহি যাব তো ইয়াৰ পিছতে ইয়াতে আপোনালোকক কৰিব গৈছে চাওক প্লিজ কনফাৰ্ম হেদাৰ ইউ ৱান টু একচেপ্ট দ্য এব ইএছ অৱ লিখ নো যদি আপোনালোকে একচেপ্ট কৰিম বুলি ভাবিছে অৰ্থাৎ আপুনি যদি এই যি চিট পাইছে যিটো কলেজত স্কুলত সেইটো যদি আপুনি ইচ্ছা কৰে যে মই পৰিম তেনেহ'লে আপোনালোকে ইয়াতে একচেপ্ট কৰিব লাগিব অৰ্থাৎ আপোনালোকে ন' কৰিব লাগিব ই এছ অ'ৰ ন কৰিব লাগিব ইয়াতে চাওক ইয়াতে আপোনালোকে যেতিয়াই ক্লিক কৰিব ইয়াতে চাওক ই এছ অ'ৰ ন আহিছে তো আপোনালোকে ইয়াতে কি কৰিব লাগিব যদি আপুনি সন্তুষ্ট হয় তেনেহ'লে ই এছ যদি আপুনি সন্তুষ্ট নহয় তেনেহ'লে ন' কৰি দিব হয়তো আপোনালোকে ছেকেণ্ড যি কাউঞ্চিলিং হ'ব তেতিয়া হয়তো আপুনি পাই যাব ইয়াতে মই ই এছ অ'ত ক্লিক কৰিম ইয়াৰ পিছত কোৱা হৈছে আপলোড একচেপ্ট লেটাৰ ইয়াতে একচেপ্ট লেটাৰ ইয়াতে কৰিবলৈ আপলোড পাৰ্ট পি ডি আৰ পি এইবিলাক আপোনালোকে আপলোড কৰিব লাগিব এইখিনি কৰাৰ পিছত আপোনালোকে ফাইনেল ছাবমিটত ক্লিক কৰিব ইয়াতে ট্ৰিক মাৰ্ক কৰি দিব ট্ৰিক মাৰ্ক কৰি আপোনালোকে ইয়াতে ফাইনেল ছাবমিটত ক্লিক কৰি দিলেই এইটো আপোনাৰ হৈ যাব তো বন্ধুসকল এই ভিডিঅ'ত তিনি আছিল আপোনালোক জনাবলগীয়া তো ভিডিঅ' ভাল পালে অৱশ্যে লাইক কৰিব আপোনাৰ ফেণ্ডতে শ্বেয়াৰ কৰি জনাব নাপাৰিব চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰি খাবলৈ বেলাইন প্ৰেছ কৰি দিব পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যনবোৰ পোৱাৰ বাবে